Hello friends, welcome back to my second channel Mousumi Junu. মই এটা নতুন ভিডিও লৈ আপোনালোকৰ সন্মুখত আকৌ উপস্থিত হলো। মই এতিয়া অরুণাচল বৰ্ডাৰত আছো। এতিয়া যাবলৈ ওলাইছো মায়োদিয়া। এতিয়া হোটেলত আমি ব্ৰেকফাষ্ট কৰো। ব্ৰেকফাষ্ট কৰি আমি এতিয়া ওলাও মায়োদিয়া ফালে। এতিয়া ইমান বৰষুণ, এতিয়া অলপমান বৰষুণটো কমিছে। এতিয়া তাত চাগে বেছিকে বৰষুণে দি থাকে। এ ঠাণ্ডা বুলি গম পাইছো। ইয়াতেও বেছি ঠাণ্ডাই পৰিছে। সেইকাৰণে জেকেট পিন্ধি লৈছো। আমাৰটো গুৱাহাটীত বিৰাতে গৰম, কিন্তু ইয়াতে ঠাণ্ডা। আচৰিত কথা, মানে জেকেটটো ভাবিছিলোঁ নালাগিব নেকি, কিন্তু দেখিছোঁ নাই গা পা ধুই উঠাৰ পিছত ঠাণ্ডা ঠাণ্ডা লাগি গৈছে। গতিকে জেকেটটো পিন্ধি ল'লোঁ। আৰু আমি যিখন ৰিজৰ্টত আছোঁ তাতে না ফেন আছে নে এচি আছে। তেওঁলোকক ক'লোঁ এচি, কৈছে কি আজিটো বাৰু ঠাণ্ডা ৱেডাৰ, তেওঁলোকে ক'লে ইয়াতে এচিৰ কোনো দৰকাৰেই নপৰে, সদায় ৱেডাৰ এনেকুৱাই হৈ থাকে। গতিকে আমাৰ অসমৰ ভিতৰতে এনেকুৱাও ঠাই য'ত এচিৰো দৰকাৰ নাথাকে। কথাটো মানে যেতিয়া নিজে আহিছোঁ তেতিয়াহে গম পালোঁ, কিন্তু বেলেগে ক'লে কথাটো মিছা মিছা লাগে। মায়োদিয়াত চাগে আৰু বেছি ঠাণ্ডা হ'ব, তাতে অৱশ্যে অলপ ঠাণ্ডাই, কিন্তু একচুৱেলি এইখিনি একেবাৰে অৰুণাচলৰ বৰ্ডাৰ হয়তো, গতিকে সেইকাৰণে ঠাণ্ডাটো ইয়ালৈকে আহি গৈছে, ঠাণ্ডাটো পৰিছে। গতিকে ব'লক আপোনালোকক দেখাম আমি জেগাখিনি কেনেকুৱা, জেগাখিনি আপুনি চাব। মানে কোনোবা যদি আহিছে এইটো ভাল কথা, যদি অহা নাই তেতিয়া মোৰ ভিডিঅ'টো ষ্টাৰ্টিঙৰ পৰা এণ্ডিঙলৈকে চাব, গোটেইখিনি দেখা পাব। কালি ৰাতি ট্ৰেইনত উঠিলোঁ, আজি ৰাতিপুৱা আহি পালোঁ। আহি এতিয়া গাড়ীৰ পৰা আহি আমি ৰিজৰ্টত গা পা ধুই ফ্ৰেছ হৈ এতিয়া ওলাইছোঁ। ক'ত যাবা এতিয়া, ক'ত যাবা, ধুনু কাপোৰ পিন্ধি ক'ত যাবা, টাটা টাটা। এতিয়া আমি ব্ৰেকফাষ্ট ৰেডি কৰি আছোঁ, ব্ৰেকফাষ্ট কৰি এতিয়া যাম। এতিয়া যাওঁ, কিমান সময় লাগে চাওঁ, গৈ পেলাই বাকীখিনি আপোনালোকক কাটি দেখাম। চাইছোঁ টুপিবিলাক, টুপিবিলাকৰ প্ৰাইচ কেনেকুৱা? টুপিটো ভাল লাগিছেনে? ইয়াতে পাঁচ বনাই আমি এতিয়া অৰুণাচল বৰ্ডাৰত আছোঁ, যিহেতু আমি অৰুণাচলত সোমাই যাম মায়োদিয়াৰ কাৰণে, সেইকাৰণে আমি ইয়াতে পাঁচ বনাই আছোঁ। পাৰ হেড 50 ৰুপিজ। ইয়াত আমাৰ নামটো এণ্ট্ৰি কৰি ল'লে। আপোনালোকে চাই থাকক ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ, আপোনালোকক মায়োদিয়া ৰোয়িং গোটেইখিনি দেখাম। এফালৰ পৰা হিলচ এৰিয়া হয়, 3 ঘণ্টামান লাগিব ইয়াৰ পৰা বৰ্ডাৰৰ পৰা। আমি পাঁচখন ল'লোঁ, কিন্তু আমাক মায়োদিয়া এতিয়া যাবলৈ হাক দিলে, কাৰণ যিহেতু বৰষুণ দি আছে। গতিকে কি কৰোঁ চাওঁচোন, অলপমান আগবাঢ়ি যাওঁ, যদি পৰিৱেশটো ঠিকে আছে যাওঁ বাৰু, যদি ঠিক নাই তেতিয়াহ'লে নাযাওঁ, অলপমান আগবাঢ়ি গৈ চাই লওঁ। ঘৰবিলাক দেখা পাইছেনে আপোনালোকে? এইবিলাক চাংঘৰ হয়, তেওঁলোকে তলত অলপমান জাগা এৰি ওপৰত আকৌ চাং পাতিহে ঘৰটো বনায়। আমি এতিয়া ৰোয়িঙত সোমালোঁ, ৱেলকাম টু ৰোয়িং। এইখিনি ৰখাই দিয়ক, এই পুৰা গছ গছনি আছে বঢ়িয়া। ৱাও ৱাও, চিনাৰী চাওক ফ্ৰেণ্ডছ, ইমান ধুনীয়া, ইমান ধুনীয়া চিনাৰী। এইটোৱে আহিছে আমাৰ অসম আৰু অৰুণাচলৰ মাজত ডিফাৰেঞ্চ, বাকী চব ঠিকেই আছিলে। বৰ্ডাৰটো সোমোৱাৰ লগে লগে কেনেকুৱা প্ৰাকৃতিক সৌন্দৰ্য অসম্ভৱ আৰু। আমাৰ যেনেকৈ গছৰ সৌন্দৰ্য, ইয়াতে তেনেকৈ মেঘৰ সৌন্দৰ্য। এইখন ৰয়িঙৰ মাৰ্কেট হয়, আমি ইয়াত নানামিলোঁ, চিধা আহি গ'লোঁ। এইটো বহুত ফেমাছ নদী হয়, আপোনালোক সকলোৱে নামটো শুনিছে, দিহিং নদী। এইটো দিহিং
যদিয়ে হয় আমি অলপ ওপৰৰ পৰা চালো পানী বৰ্তমান নাই পানী যেতিয়া ভৰ্তি হৈ থাকিব কেনেকুৱা অদ্ভুত লাগিব ভাবি চাওকচোন এবাৰ মাই গড কি ধুনীয়া সিনারি বৰষুণ দি আছে তথাপিও নামি আহিছো উপায় নাই ইমান ধুনীয়া সিনারি দেখি থাকিবই পৰা নাই কি চাৰিওফালে ডাৱৰ আৰু বৰষুণ তাতে গ্ৰীণ গ্ৰীণ ইফালে নদী নদীৰ শব্দটো শুনা পাইছেনে মেঘবিলাক দেখিছেনে ফ্ৰেণ্ডছ বগা বগা মেঘবিলাক অ' পাহাৰখনৰ ৰাস্তাটো দেখা পাইছেনে এতিয়া আমি সেইটো ৰাস্তাৰে গৈ আছোঁ লেণ্ডশ্লাইডিং মাই গড অকণমান আগতে লেণ্ডশ্লাইডিং হৈছিল ইয়াতে ভাল লাগিছে মা ভাল লাগিছে এইবিলাক ডাৱৰ ইয়াতে লেণ্ডশ্লাইডিং হৈছিল মায়'দিয়া পোৱাই নাই মায়'দিয়া পাবলৈ বহুত বাকী কিন্তু মাজতে ৰখি ৰখি গৈ আছোঁ ইমান ধুনীয়া চিনাৰী নানামিলে শান্তি নালাগে নামিলেহে ভাল লাগে গতিকে নদীৰ যিটো আৱাজ যিটো মেঘ গোটেই বস্তুখিনি নামি পিনে চালেহে ভাল লাগে গাড়ীৰ পৰা আধৰুৱা হয় নামিলে কমপ্লিট বস্তুখিনি চকুৰে দেখা যায় যিটো সৌন্দৰ্য সেইটো মানে প্ৰকাশ কৰিব নোৱাৰি যিটো ফিল কৰিবহে পাৰি গতিকে আপোনালোকে আহিব বহুত ৰিফ্ৰেছ পাব গতিকে আগলৈ গৈ আছোঁ অলপ দেখাই যাম আৱাজ কেনেকুৱা পূৰা একদম যেন বহুত ডাঙৰ এটা নদীৰ ওচৰতহে আছোঁ দেখিছোঁ পানীবিলাক ক্লিন পানী একদম চাফা পানী এনেকুৱা মজা লাগিছে এইটো প্ৰথম এইটো ফল পালোঁ বহুত দূৰৰ পৰা নদীবিলাক দেখি আহিছোঁ কিন্তু ফলটো এইটোৱে দেখিছে ওপৰৰ পৰা তললৈকে ইমান ক্লিন গৰম দিনত যেন একদম যায় গা ধুই তেনেকুৱা লাগে এতিয়া তাত ঠাণ্ডা লাগি আছে সেইটো ফিল বাৰু নাই বিক্ৰী নহয় বাৰু আমি এতিয়া আগুৱাই যাওঁ আৰু এইটো এটা ভিউ পইণ্টে হয় আমাৰ গাড়ীখনৰ চালকগৰাকী তেখেতে ক'লে যে যদি ৱেডাৰটো ভালে থাকে তেতিয়াহ'লে ইয়াতে আইচৰ পাহাৰখনো দেখা পোৱা যায় আমি অৱশ্যে দেখা নাপালোঁ ৱেডাৰটো সিমান ঠিক নহয় কাৰণে আমি মেঘতকৈ বহুত ওপৰত আছোঁ মেঘ আমাতকৈ বহুত তলত আছে আমি কিমান কিলোমিটাৰ ওপৰত আহিলোঁ এতিয়া বৰ্তমান 30 কিলোমিটাৰ ওপৰত আমি ডাউনৰ পৰা মোটামুটি 30 কিলোমিটাৰ ওপৰত উঠি আহিলোঁ এতিয়া গোটেই ৰাস্তাটো ভালেই অকণমান ইফাল সিফাল অলপমান ক'ৰবাত বেয়া আছে যদি আছে কিন্তু এইখিনি আগৰখিনি ৰাস্তাটো বহুত ডাঙৰ আছিল এতিয়া ৰাস্তাটো অলপ সৰু হৈ আহিছে কিন্তু গোটেই ৰাস্তা আহোঁতে আমি গাড়ী পোৱাই নাই খুব বেছি 1-1.5 ঘণ্টা পাইছোঁ এই চিজনটোত কোনো অহা নাই যেন পাইছোঁ এইফালে গোটেই ৰাস্তাটোৰ ভিতৰত ট্ৰাক পালোঁ একেলগে কণ্টিনিউ ইমান কইলৰ গাড়ী একেলগে আহিছে যে গোটেইকেইখন এইখন তিৱাৰী গাঁও ইমান ওপৰত আছে তেওঁলোক আৰু এটা ইণ্টাৰেষ্টিং কথা এই ঘৰটোত ভূত থকা বুলি জনা যায় চাওক ফ্ৰেণ্ড আমি আহি পালোঁ এতিয়া আমাৰ মেইন ডেষ্টিনেশ্যন মায়'দিয়া বহুতেই ধুনীয়া ঠাই ন' ডাউট একেবাৰে ধুনীয়া ঠাই ঠাণ্ডা দিনত আহিলে ইয়াতে আৰু বেছি মজা লাগে ইয়াতে গোটেই আইচ ভৰ্তি হৈ থাকে এতিয়াও আইচৰ পাহাৰখন দেখিছেনে সেইখন এখন বিৰাট ধুনীয়া বস্তু দেখা পালোঁ বাকীখিনি অভাৰঅল বিৰাট ভাল লাগিছে আমি এতিয়া ৰিটাৰ্ণ হ'লোঁ কিন্তু হিলছ এৰিয়াবিলাকৰ সেইটোৱে বিশেষত্ব ইয়াক ভবাতকৈও বহুত বেছি ভাল লাগে যোৱাৰ সময়ত আমি গোটেই ৰাস্তা দেখিলোঁ এতিয়া একো নাই চব ডাৱৰ ডাৱৰ নামো নেকি নামো নেকি অলপ সেইখিনি লেণ্ডশ্লাইডিং হৈ যাব বৰষুণত ফাট মেলি গৈছে ইয়াতে নতুনকৈ এইখিনি মাটি জাপি দিছিলে গোটেইখিনি ফাটি মেলি গৈছোঁ বাপৰে কেনেকুৱা ফাট দেখোন পূৰা ভিতৰলৈকে আছে এটা দুটা বহুত ফাট আছে যাবলৈ ভয়ে লাগিছে খহি যায় যদি
এইফালে চক ডাৱৰ এইমাত্ৰ গৈছিলোঁ গোটেই ৰাস্তা দেখি আছিলোঁ এইমাত্ৰ একোৱে দেখা নোপোৱা হৈ গ'লোঁ কিবা দেখা পাইছেনে একোৱে নাই গোটেই গছ গছনি মানুহ একোৱে নাই চব ডাৱৰ ডাৱৰ মেঘবিলাক আকৌ লগে লগে নোহোৱা হৈ গ'ল চব ফৰকাল ফৰকাল হৈ গ'ল চব দেখা পোৱা হ'ল গে ফ্ৰেণ্ডছ আপোনালোকে দেখিলে গোটেই দিনটো আজি আপোনালোকক দেখালোঁ অৰুণাচলৰ বৰ্ডাৰৰ মায়োডিয়াৰ গোটেই দৃশ্যটো দেখালোঁ গতিকে আপোনালোকে কেনেকুৱাকৈ পালে ভিডিঅ'টো মোক কমেণ্টত জনাব আৰু লাইক কৰিব যদিহে ভিডিঅ'টো চাই ভাল পাইছে আৰু মোৰ চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব গতিকে মোৰতো বিৰাট ভাল অভিজ্ঞতা বৰ ধুনীয়া আপোনালোকে যদি অহা নাই তেতিয়াহ'লে আহিব পাৰিব একেবাৰে শ্বৰ্ট টুৰ হয়তো একেবাৰে শ্বৰ্ট পেকেজ আমাৰ আৰ্জেণ্ট ট্ৰেভেলছত আপোনালোকে কণ্টেক্ট কৰিব পাৰে কণ্টেক্ট নম্বৰটো মই আপোনালোকক তলত দি দিম গতিকে আমি জেনেৰেলি পেকেজটোৰে কৰোঁ গতিকে আমি নিজেও আহি চালোঁ আমাৰ নিজৰ এক্সপিৰিয়েঞ্চটো ল'লোঁ গতিকে আপোনালোকৰ লগত গোটেইখিনি শ্বেয়াৰ কৰিলোঁ কেনেকুৱা পালে আপোনালোকে নিশ্চয় কমেণ্ট কৰিব তেতিয়াহ'লে গম পাম যে আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে নে বেয়া পাইছে নেক্সট টাইম আৰু বেটাৰ কৰিবলৈ চেষ্টা কৰিম আৰু এনেদৰে আকৌ বেলেগ ঠাইত যাম তালৈও আপোনালোকক মই ভিডিঅ'বিলাক দেখাই যাম ব্লগবিলাক গতিকে আপোনালোকে চাই সঁহাৰি জনালে ভাল পাম গতিকে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ আমাৰ পেকেজ এতিয়াও শেষ হোৱা নাই আমাৰ টুৰ শেষ হোৱা নাই গতিকে সেইখিনিও আপোনালোকক আপডেট দিম মই নেক্সট ভিডিঅ'টোত গতিকে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ এতিয়া আজিলৈ বাই বাই